Hey, উঠ পড়ছি কি পড়ছো তে ভাই পড়ছি তো হাই হ্যালো নমস্কার ওয়েলকাম টু আরসি বয়স আজি আপোনালোকক লৈ আইছো আমি দার্জিলিং তো দার্জিলিং এর পৰা ভিউ দেখাই আইছো চাও ভিউ চাও কে গাইস বিউটি ইজ দার্জিলিং তো চাব পাৰি আৰু আমাৰ জয়দীপ দা আছে জয়দীপ দা ৰাতি আইছে কেইটা কেইটা আইছে চাবা মই আমি থকা বিল্ডিং পৰা এনেকুৱা এটা ভিউ দেখা পাই আৰু এতিয়া সানরাইজ হৈ আছে চাব পাৰে হয় সূৰ্য তো অলাব কি জানি কিন্তু গমে পোৱা নাই দিশ তো কয় দিকি পূব কয় দিকি কাৰণ চাৰিও চাইড পাহাৰে পাহাৰ আৰু মাজত আছো আৰু এতিয়া আমি সেই চাব জানা নাই এম জে এটা থাকে কম্পাছডাল চাব জানা নাই মানে ধৰ আমি থকা বিল্ডিং পৰাই ভিউটো এনেকুৱা মানে আমাৰ বেলকনিৰ পৰা এনেকুৱা ভিউ দেখি এটা চাব পাৰি কি ধুনীয়া এটা পৰিৱেশ আৰু মানে আপোনালোকে যে দেখা পাই আছে সেইবোৰ সেইবোৰ হৈছে চব ছিকিমৰ পাহাৰ ছিকিম যিহেতুকে ইয়াৰ ওচৰতে তো ছিকিমৰ পাহাৰ সেইবোৰ সুন্দৰ অনুভৱ মই আকৌ গম পোৱা নাছিলোঁ যে এনেকুৱা হ'ব মই ভাবিছিলোঁ দেখি কিনে ভাল লাগব মই আহিলোঁ মোৰ ভাল লাগছে মুঝে বিলকুল ভি অনুভৱ নাই এটা মুঝে লাগতা 40 মিনিট কা ক্রিয়া তথা মেতে সূচনা চাইয়ে মানে সূচা বহু সময় অপেক্ষার অন্তত তো আহি গেল সূর্য দেবতা তো সানরাইজ হয়ে গেল তো আমার আকাশও রেডি হয়ে গেল তো ইয়াদও রেডি এতিয়া আমিও রেডি হও এতিয়া আমি তলত যাম আমি ফুরব যাম মানে আমি যোনখন হোটেলত আছো মানে এইখন হোটেলখন এইখন হোটেলখন কোনো লোকেশনত নাপায় এইখনত নাপায় মানে আমি তারপরে আমি আমার ঘরের পরাই আমি এইখন হোটেলখনক কন্টেক্ট করেছিলো তো কন্টেক্ট করে ফেলে ইয়াত আছো মানে লোকেশনত নাতকে না অল্প ভিতরত সোমাব লাগে মলবাজারের পরে অল্প ভিতরত আহিব লাগে তো আমার আগত আছে মলবাজার তো সেইটো পিনে আছে মলবাজার আমি মলবাজারের ওচরতে আছো তো মলবাজারত পাই যাব আপনাদের যদি আহ বলে ভাবে তেতিয়া হোটেল কিন্তু এইখন নাপাব এইখন কন্টাক্ট নাম্বার ডিসক্রিপশনত থাকিব তো কন্টাক্ট করে লব যদি আহ বলে ভাবে মানে আমার হোটেলখন মলবাজারতে লওয়ার কথা আছিল প্রথম কিন্তু এইখনত বলে ভিউটো এনেকুৱা বিউটি দেখা পাই তো তার কারণে আমি এই ভিউটো দেখার কারণে এই হোটেলখন লৈছো গোটাই কেইজনে আর আর এনেকুৱাকে বিচিরিছো না হোটেলখন আমি চিনি পাওয়া নাছিলো গোটাই কেইজনে বহুত বিচিরিছি বহুত বিচিরিছিলো আর মানে আমি হোটেলখন কইছে ফোন মারি বলে অমুকক লাগি আইব কিন্তু হোটেলখন কোথা আছে গম পোৱা নাছিলো তো এনেকুৱাকে আহি আহি আপোনালোকে এই রাস্তা তৈরি আহিব লাগিব বহুত তলক আহিব লাগিব তো ইয়ার পর আর এনেকুৱা ন্যাচারাল বিউটি দেখা পাব তো নিজরা বই আছে হয় এয়া ক্যামেরায় ঢুকি পড়া না আর এইফালের পর সানরাইজও দেখা পায় তো এনেকুৱাকে প্লাস পয়েন্ট পাইছো আমি জি পয়েন্ট এটা কি মল রোড থাকিব নোৱাৰিলেও যে এতে আছো সেইটোই প্লাস পয়েন্ট এখানত যদি থাকে যদি আপোনাৰ লাগ ভাল সূর্যটো যদি ভালকে একদিন ওলাই জেনে আজি ভিউটো দেখা পায় জেনে আজি ওলাল মানে আমি এনেকৈ গোটেই কেইজনে ফটো উঠা হল তো এতিয়া আমি এটা কিবা খাম মানে কিবা মানে চাহটো খাই লওঁ চাহ খাই ফেলে আমাৰ গাড়ী আহিব তো আমি তোৰ দার্জিলিং খন টুর করি মানে এতিয়া আমি যাই আছো চাহ খাব তো চাহ খাব যাব বহুত দূর যাব লাগে তো ইয়ার পরে এনেকুয়া শহর খন তো এনেকুয়া কে যাইছো ফাইনালি আমি আহি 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 পালি এটা চোক তো ইয়াত চাব পারে আর এই তো ক্লক টাওয়ার জেনে বা আর কি বা কই না জানো কিন্তু মই আর ক্লক টাওয়ার বলি কইছো তো সার্চ সার্চ সার্চ
নেকয়ে চাহটা খাই ললো, চাহ খাওঁতে কেমেৰা এলাউ নাই, তাৰমানে হোটেলত কেমেৰা এলাউ দিয়া নাই, তো তাৰ কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ। তো এতিয়া আমি চাহটা খাই ৰেডি, আৰু এই দাৰ্জিলিং পাৰ্কটোৰ চাৰিটা ভিডিঅ' আহিব, তো আপোনালোকে চাব ভিডিঅ'টো। তো সিহঁতো আহি আছে পুৰা। এইটো কেনে লাগছে খাই? হদ লাগছে না, টেষ্ট হৈছে না? কফি কফি একাপ খাইলোঁ আৰু এটা আৰু হেৰি খাইলোঁ আৰু মিঠাই এটা খাইছোঁ। আৰু বিকাশে অকল কফি খাইছে, কেনে ভাল লাগছে না? তো এনেকৈ চাই যাওক আপোনালোকক আজি নতুন নতুন টেবেল জাগাক লৈ যাই আছোঁ, মানে টেবেল আহিলে ইয়াত ক'ত ক'ত যাব লাগে তো সেই দেখাই আছোঁ। আৰু কিমান বাজেটত আহিব পাৰি দাৰ্জিলিং? আৰু দাৰ্জিলিঙৰ এটা বস্তু প্ৰায়ে দেখি আহি আছোঁ, মানে জিম। এই জিমবোৰ ৰাস্তাতে থাকে এনেকুৱাকৈ, হয়তো মই গম নাপাওঁ, কোনো ফিজ চিজ দিব নালাগে কিজানি। তো ইয়াত জিম মাৰি আছে সকলোৱে, তো এইটো জিম। আমাৰ লগতো আৰু এটা জিমৰ ট্ৰেইনাৰ আছে, মানে ইন্দ্ৰজিৎ। যোনে যায় আৰু মাৰি যায় আৰু। আৰু এটা বস্তু আপোনালোকক দেখাই আছো অলপ পিছত, মানে দেখিলে ৰাস্তাত দেখিলেই দেখাই দাও। আৰু মানে এই জাগাখিনিত, এই জাগাখিনি আপোনালোকে যে দেখিছে, এই জায়গাখিনিত এটা ৰুল আছে, মানে ইয়াত কোনেও গাড়ী চলাই নাযায়, বুলাই বুলাই যায়, বুলি বুলি যায়। তো চাব পাৰে, তো সিহঁতেও বুলি বুলি কৈছে আৰু ইহঁতেও বুলি বুলি কৈছে। তো কাৰণটো বুজি পোৱা নাই কিহৰ কাৰণে ইয়াত বুলি বুলি যায়। আৰু ইয়াত চিকিৰেটো হওক বা চাদা হওক বা শিখৰ হওক, একো গুটকা কোনেও খাব নোৱাৰে এইখিনি জেগাত। আৰু ইয়াত ডিছপ্লে আছে এখন, আৰু ইয়াত বুজিয়ে পোৱা নাই কিহৰ কাৰণে বুলি বুলি যায়। গাড়ী চাব পাৰে, যায়েই আছে যোনে, আৰু কোনেও এই মূৰ্তিটোৰ ওচৰেদি নাযায়, অলপ দূৰেদি যায়। তো এয়াই বুজিব চেষ্টা কৰি আছোঁ, তো বুজি পেলাই আপোনালোকক কৈ আছোঁ কিয় কাৰণে। আৰু আমিতো যে কৈছিলোঁ যে ইয়াৰ বস্তুটো বেলেগ, তো মানে কি বেলেগ বুলি কৈছিলোঁ? এই কুকুৰবোৰ, মানে এইবিলাক কুকুৰ ঘৰত পোহো, ইয়াতে ৰাস্তাত ঘূৰে এইবিলাক কুকুৰ। আমি যিবোৰ কুকুৰ ঘৰত পোহো না, কিছুমানে লেবেল দেখায় না যে কুকুৰ আনিছোঁ কুকুৰ আনিছোঁ, তো সেই কুকুৰবোৰ ইয়াত। তো মানে কেনেকুৱা জানা না কথাটো, এই কিছুমানে যে এই উদাহৰণ দিলোঁ বিকাশকে, কুকুৰটো আনি পেলাই অলপ লেবেল দেখায় যে আমাৰ কুকুৰ আছে কিবা আছে। তো ইয়াত সেই সেই কুকুৰ তাতকৈ দামী কুকুৰ ৰাস্তাত ঘূৰি থাকে। তো আপোনালোকক দেখাই দাও, এয়া এটা চাই লওঁ, এয়া এটা এইটো, আৰু বহুত আছে, বহুত আছে এনেকুৱাকৈ। আৰু ঘৰা চাব পাৰে আপোনালোকে, অকল কুকুৰেই নহয় ঘৰাও আছে ইয়াত। এই হৰ্চ, তো ইয়াত এইবোৰ, এইটো এক চে এক আছে, আৰুতো ইয়াত কুকুৰ বহুত আছে। আগতে আপোনালোকতো দেখাই দিলোঁ এনে ৰাস্তাৰ কুকুৰবোৰ এনেকুৱা, তো এনেকুৱাকৈ কুকুৰবোৰ আছে, তো চাব পাৰে। এইবোৰ চব বিলাতী বিলাতী কুকুৰ, তো এইটো, তো এনেকুৱা এইটো আছে। আৰু মই বেলেগ কি দুখ পাইছোঁ জানা না, এই দুটা সাপ নেউলৰ দৰে লাগি থাকে। আমাৰ ঘৰততো লাগে লাগেই, এতিয়া বাহিৰতো, অসমৰ বাহিৰতো লাগে। আৰু এইটো হৈছে, আৰু কি ক'ম এনেকুৱাকৈ। আৰু হেৰকালি আমি ৰিচেণ্টলি আৰু এটা ডাঙৰ ট্ৰিপ প্লেনিং কৰিলোঁ ইয়াৰ পৰাই, তো এলাউন্স কৰি দিম আৰু কেইদিনমান যোৱাৰ পাছত। এটা কথা দেখো, শুনি আছো য'তে যি এতে এটো গুৰুত্ব ধৰ, হেৰি গাঙলীয়া টাইপৰ এই ঘৰত নাথকে তো সেই ঘূৰি ফুৰে, কিন্তু আমাৰ সেইফালে সেইটোৱে ডাঙৰ বস্তু, তইতো সেইটোৱে আনিব পৰা নাই। তাৰে মাজত এটা কথা আছে না, বাঘৰ ওপৰত যে বাঘ ঢাকা বুলি কয়, তো সেয়াই বুজিলোঁ আজি এই তাত। বিকাশেও বুঢ়া জ্বলি আছে, মই কৈ থাকা কি কয় বা? আমি যাম জংচন চাবা, এনেকে ঘূৰিম আৰু, মানে দেখাম আপোনালোকক দাৰ্জিলিং খন। তো আমি বেডিং পত্ৰ ললো, তো আহক আমি যাওঁ এতিয়া তালৈ। সকলোৰে লেট হয়ে না, তো তাৰ কাৰণে আজিও লেট, তাৰমানে ই গৈছে আগত ৰখি আছে, তো ইহঁতৰ কাৰণে লেট হৈছে। ইও ফোন কৰি কৰি যাই আছে, আহক আপোনালোকৰ লগত লৈ যাওক। পিছে আজি আকৌ স্পেচিয়েল পিন্ধা নাই, আজি অকল এইটো পিন্ধিছোঁ আৰু টি এটা পেণ্ট পিন্ধিছোঁ। তো এয়াই গাড়ী লৈছিলোঁ এইখন ভাড়াত, তো ইন্দ্ৰ যা ৰেডি, যা ৰেডি, আকাশ আছে, আমাৰ জেকে আছে, বিকাশ আছে, আমি ফাইনেলি আহি আহি পাই গ'লোঁ জাপানিজ টেম্পল বুদ্ধা মন্দিৰ। তো এইটো আৰু এইটো পানিছ টেম্পেল হয়, তো আজি ফাৰ্ষ্ট আহি পাইছোঁ। তো কেনেকুৱা নিয়ম নীতি এইটো নাজানো, যদি ফুল হয় তেতিয়া আপোনালোকে ক্ষমা কৰি দিব, যদি বনত ফুল হয় কিবা। তো ইয়াৰ পৰিৱেশটো ভিতৰত এনেকুৱা আৰু,
তো এইটোর পৰা আহিলো আৰু আপোনালোককটো দেখালো এবাৰ এইটোত যাই আছো তো চাই যাওক ভিডিওটো লাগি থাকক শেষলৈ কাৰণ ভিডিওটো অলপ দি গলি হ'ব না তো চাই যাওক পানী ষ্টেম্পেল হয় এইটো উদ্ধদেৱল তো হক দৌৰি দৌৰি যাও জিঅটিকে পাহাৰ আপোনালোকে ইয়াৰ পৰা দেখিব পাৰিব দাৰ্জিলিংখন মানে ইয়াৰ পৰা গোটাই দেখা নাপায় আৰু তলত পাহাৰ আছে আৰু মেঘ আহিছে না তো তাৰ কাৰণে সিমান এটা অনুভৱ কৰিব নোৱাৰি ৰাতিপুৱা আমি গম পাইছিলোঁ আপোনালোকে ভিডিঅ' চালে গম পাবই ৰাতিপুৱাখিনি তো ৰাতিপুৱা যেনে আছিল এতিয়া সেনেকুৱা নাই আৰু সময়ে সময়ে চেঞ্জ হৈ থাকে যেনেকৈ সময়ে সলাই মহিমা তেনেকৈ ইয়াত বতৰে সলাই মহিমা পৰা এনেকৈ চেৰি দি আমি উঠি উঠি আহি আছোঁ আৰু ময়ো যাই আছোঁ আপোনালোকক দেখুৱাৰ বাবে তো এনেকৈ ওপৰত আহি পেলাই দেখা পাব এইবোৰ আছে মোৰ লগত সেইটো হৈছে বুদ্ধ দে ইয়াৰ বেগটো অলপ দেখাই দিওঁ তো আহি আহি তাৰ পৰা আহি পালোঁ আমি তলত আৰু জয়দীপে কিবা চাই আছে কি চাই আছা চাই আছোঁ মানে আমাৰ তাতে ইমান ডাঙৰ গছ দেখবাৰে নাই যদি থাকেও আজিকালি কাটি দিবা আৰম্ভ হৈছে ৰাস্তাই চাস্তাই তো কৰ বেয়া নাপাব তো সঁচা কথা ৰাস্তাৰ নামত গোটাই গছ কচোন কাটি তই লং কৰিব লাগিছিল চাব পাৰে কিমান ডাঙৰ গছ আৰু নহয় এনেকুৱা গোটেই পাহাৰখনতে এনেকুৱাই গছ আৰু আমি তাৰ পৰা ওলাই আহিলোঁ আৰু এটা নতুন যাই আছোঁ ইয়াত দাৰ্জিলিঙৰ গান বাজি আছে আকাশ আগত আছে তো এনেকৈ গোটেই তো এয়াই আছিল আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ চাবস্ক্ৰাইব কৰি দিব আৰু অন্য এটি ভিডিঅ'ৰ সৈতে লগ হ'ম আপোনালোকৰ মাজত তো বাই বাই।